অবহেকত নামি আহিল উচ্চ ক্ষমতা সম্পন্ন বিদ্যুতৰ টাৱাৰত উঠা সেই যুৱকজন আমি আপোনালোকৰ দৃশ্য দেখুৱাইছো এইজনে হৈছে সেই যুৱকজন যি যুৱকজনে বিদ্যুতৰ টাৱাৰৰ ওপৰত উঠিছিল উচ্চ ক্ষমতা সম্পন্ন আৰু অবহেকত দেখিবলৈ পোৱা গৈছে আৰক্ষীও যিহেতু সেই স্থানত আহি উপস্থিত হৈছে আৰু আৰক্ষীৰ সহযোগত এনেদৰে এতিয়া এই যি যুৱকজন এই যুৱকজনক এতিয়া নমু আনিবলগীয়া সক্ষম হৈছে আমি সবিস্তাৰ খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিম আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো খবৰ যে অবহেকত নামি আহিবলগীয়া সক্ষম হৈছে তললৈকে নামি আহিছে উচ্চ ক্ষমতা সম্পন্ন বৈদ্যুতিক তাঁৰৰ ওপৰত উঠা সেইজন যুৱক আৰু কালি সন্ধিয়াৰ ভাগতে ভৱানীপুৰৰ গলিয়া টোল গেটৰ সমীপৰ এখন টোলগেটৰ সমীপত 1,00,000 ভল্টৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ টাৱাৰত উঠিছিল পশ্চিমবংগৰ এইজন যুৱক আৰু জানিব পৰা মতে পত্নীয়ে যুৱকজনক এৰি থৈ যোৱাৰ বাবেই টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা চলাইছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু পুৱাৰ ভাগতে বজালি জিলা প্ৰশাসনে বিভিন্ন কৌশল অৱলম্বন কৰি যুৱকজনক তললৈ নমাই আনিবলৈ চেষ্টা অব্যাহত ৰাখিছিল কিন্তু যুৱকজনে পশ্চিমবংগ আৰক্ষীয়ে হেলিকপ্টাৰেৰে নমাব লাগিব বুলি চৰ্ত বান্ধি দিছিল বজালি জিলা প্ৰশাসনক আৰু অৱশেষত বজালি জিলা প্ৰশাসনৰ স্বাকৰুদ্ধকৰ প্ৰচেষ্টাত বিয়লিৰ ভাগত প্ৰাণ বচাবলৈকে সক্ষম হ'ল এই যুৱকজনক আৰু এই ঘটনাৰ পিছতেই এতিয়া দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আমি আপোনালোকৰ দৃশ্য দেখুৱাইছোঁ এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে তললৈকে নমাই আনিবলগীয়া সক্ষম হৈছে উচ্চ ক্ষমতা সম্পন্ন বৈদ্যুতিক তাঁৰৰ ওপৰত উঠা এইজন যুৱক আৰু যিহেতুকে আমি জনাইছোঁ যে কালি সন্ধিয়াৰ ভাগতে অৰ্থাৎ বুধবাৰে সন্ধিয়াৰ ভাগতে ভৱানীপুৰৰ গলিয়া টোল গেটৰ সমীপৰ 1,00,000 ভল্টৰ উচ্চ ক্ষমতা সম্পন্ন বৈদ্যুতিক পৰিবাহী তাঁৰৰ টাৱাৰত উঠিছিলগৈ এই যুৱকজন পশ্চিমবংগৰ এইজন যুৱক বুলি জানিব পৰা গৈছে আৰু জানিব পৰা মতে পত্নীয়ে যুৱকজনক এৰি থৈ গৈছে যাৰ বাবে টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা চলাইছে বুলি জানিব পৰা গৈছে যুৱকজনে আৰু পুৱাৰ ভাগৰে পৰা বজালি জিলা প্ৰশাসনে বিভিন্ন কৌশল অৱলম্বন কৰি যুৱকজনক তললৈ নমাই আনিবলৈ চেষ্টা অব্যাহত ৰাখিছিল আৰু এতিয়া যুৱকজনেও কিন্তু ক'ব লাগিব যুৱকজনেও পশ্চিমবংগ আৰক্ষীয়ে হেলিকপ্টাৰেৰে নমাব লাগিব বুলি চৰ্ত বান্ধি দিছিল বজালি জিলা প্ৰশাসনক এনেধৰণৰ চৰ্ত বান্ধি দিছিল আৰু অৱশেষত বজালি জিলা প্ৰশাসনৰ স্বাকৰুদ্ধকৰ প্ৰচেষ্টাত বিয়লি ভাগত প্ৰাণ বচাবলৈকে সক্ষম হ'ল যুৱকজনৰ আৰু এই ঘটনাৰ পিছতেই এতিয়া দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে যিহেতু আৰক্ষীয়েও সেই স্থানত আহি উপস্থিত হৈছে আৰক্ষীৰ সহযোগত সেই যুৱকজনক ইতিমধ্যে যি উচ্চ ক্ষমতা সম্পন্ন বৈদ্যুতিক তাঁৰৰ ওপৰত উঠিছিল আৰু আমি পুৱাৰ ভাগৰে পৰা যি আচলতে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিদৰে আচলতে এইজন যুৱকে এনেধৰণৰ ঘটনা সংঘটিত কৰিলে আৰু যিকোনো মুহূৰ্তত কিন্তু তেখেতৰ মৃত্যু হোৱা পূৰ্ণ আশংকা কৰা হৈছিল কাৰণ ক'ব লাগিব যিহেতু উচ্চ ক্ষমতা সম্পন্ন বৈদ্যুতিক টাৱাৰ কিমান ভয়াৱহ হ'ব লাগিব এই দৃশ্য আপুনিও যদি প্ৰত্যক্ষ কৰে তেতিয়াহ'লে আপুনিও অনুমান কৰিব পাৰিব আৰু কালি সন্ধিয়াৰ ভাগতে ভৱানীপুৰৰ গলিয়া টোল গেটৰ সমীপৰ যিহেতু আমি জনাইছোঁ 1,00,000 ভল্টৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী টাৱাৰত উঠিছিলগৈ এজন যুৱক আৰু পশ্চিমবংগৰ বুলি জানিব পৰা গৈছে যুৱকজন পশ্চিমবংগৰ হয় আৰু জানিব পৰা মতে পত্নীয়ে যুৱকজনক এৰি থৈ গৈছে যাৰ বাবে এনেধৰণৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুতৰ টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা চলাইছিল যুৱকজনে আৰু পুৱাৰ ভাগৰে পৰা বজালি জিলা প্ৰশাসনে বিভিন্ন কৌশল অৱলম্বন কৰিছে যুৱকজনক যিকোনো প্ৰকাৰে যাতে তললৈকে নমাই আনিব পাৰে আৰু অৱশেষত দেখিবলৈ পোৱা গৈছে যুৱকজনক ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু যুৱকজনেও পশ্চিমবংগ আৰক্ষীয়ে হেলিকপ্টাৰেৰে নমাব লাগিব বুলি চৰ্ত বান্ধি দিছিল বজালি জিলা প্ৰশাসনক চৰ্ত বান্ধি দিছিল আৰু অৱশেষত বজালি জিলা প্ৰশাসনৰ স্বাকৰুদ্ধকৰ প্ৰচেষ্টাত বিয়লি ভাগত এনেদৰে সেইজন যুৱকক নমাই আনিবলৈকে সক্ষম হৈছে আৰু এই ঘটনাৰ পিছতেই এতিয়া দেখিবলৈ পোৱা গৈছে অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে